পাকঘৰটো আমাৰ উত্তৰ স্বৰূ বুলি যিটো প্ৰবাদ আছে সেইটোতো ডাকৰ বচন আছে সেইটোততো আধা আধি অসমীয়া সমাজেই ফচি আছে মানে ভুগি আছে একচুৱেলি প্ৰজন্মৰ পাছৰ প্ৰজন্ম বছৰ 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 উত্তৰ দিশত কেতিয়াও পাকঘৰ নহয় যি যি ঘৰ উত্তৰ দিশত পাকঘৰ থাকিব তাত কেৰিয়াৰত বাধা আহিবই তাত পইচা পাতি আহে যেনেকৈ ঠিক তেনেকৈ পইচা ওলাই যায় ছেভিংছটো কৰাটো খুব কঠিন হৈ পৰে মোৰ পাকঘৰ স্থান হৈছে প্ৰকৃত অগ্নিকোণ ঘৰখনৰ দক্ষিণ পূব দিশটো অগ্নিকোণ বুলি কোৱা হয় তাত পাকঘৰৰ চবচে ভাল ৰিজাল্ট হয় আৰু এই কথা আমি কৈয়ে আহিছোঁ কাৰণ কেলৈ উত্তৰ দিশটো হৈছে পানীৰ দিশ দক্ষিণ দিশটো হৈছে অগ্নিৰ দিশ পাকঘৰ সদায় অগ্নি দিশত অগ্নিকোণত প্ৰজ্বলিত হ'ব লাগে তেতিয়াহে ঘৰখনৰ সুখ শান্তিৰ কাৰণে অত্যন্ত মংগলময়জনক পাকঘৰটো আমাৰ উত্তৰৰ স্বৰু বুলি যিটো প্ৰবাদ আছে সেইটোততো ডাকৰ বচন আছে সেইটোততো আধা আধি অসমীয়া সমাজেই ফচি আছে মানে ভুগি আছে একচুৱেলি প্ৰজন্মৰ পাছত প্ৰজন্ম বছৰৰ পাছত বছৰ উত্তৰ দিশত কেতিয়াও পাকঘৰ নহয় যি যি ঘৰ উত্তৰ দিশত পাকঘৰ থাকিব তাত কেৰিয়াৰত বাধা আহিবই তাত পইচা পাতি আহে যেনেকৈ ঠিক তেনেকৈ পইচা ওলাই যায় ছেভিংছটো কৰাটো খুব কঠিন হৈ পৰে পূব পাকঘৰৰ স্থান হৈছে প্ৰকৃত অগ্নিকোণ ঘৰখনৰ দক্ষিণ পূব দিশটো অগ্নিকোণ বুলি কোৱা হয় তাত পাকঘৰৰ চবচে ভাল ৰিজাল্ট হয় আৰু এই কথা আমি কৈয়ে আহিছো কাৰণ কেলৈ উত্তৰ দিশটো হৈছে পানীৰ দিশ দক্ষিণ দিশটো হৈছে অগ্নিৰ দিশ পাকঘৰ সদায় অগ্নি দিশত অগ্নিকোণত প্ৰজ্বলিত হ'ব লাগে তেতিয়াহে ঘৰখনৰ সুখ শান্তিৰ কাৰণে অত্যন্ত মংগলময়জনক পাকঘৰটো আমাৰ উত্তৰ স্বৰূপ বুলি যিটো প্ৰবাদ আছে সেইটোততো ডাকৰ বচন আছে সেইটোততো আধা আধি অসমীয়া সমাজেই ফচি আছে মানে ভুগি আছে একচুৱেলি প্ৰজন্মৰ পাছত প্ৰজন্ম বছৰৰ পাছত বছৰ উত্তৰ দিশত কেতিয়াও পাকঘৰ নহয় যি যি ঘৰ উত্তৰ দিশত পাকঘৰ থাকিব তাত কেৰিয়াৰত বাধা আহিবই তাত পইচা পাতি আহে যেনেকৈ ঠিক তেনেকৈ পইচা ওলাই যায় ছেভিংছটো কৰাটো খুব কঠিন হৈ পৰে পূব পাকঘৰৰ স্থান হৈছে প্ৰকৃত অগ্নিকোণ ঘৰখনৰ দক্ষিণ পূব দিশটো অগ্নিকোণ বুলি কোৱা হয় তাত পাকঘৰৰ চবচে ভাল ৰিজাল্ট হয় আৰু এই কথা আমি কৈয়ে আহিছোঁ কাৰণ কেলৈ উত্তৰ দিশটো হৈছে পানীৰ দিশ দক্ষিণ দিশটো হৈছে অগ্নিৰ দিশ পাকঘৰ সদায় অগ্নি দিশত অগ্নিকোণত প্ৰজ্বলিত হ'ব লাগে তেতিয়াহে এই ঘৰখনৰ সুখ শান্তিৰ কাৰণে অত্যন্ত মংগলময়জনক